এটা অভিযোগ শুনা পাইছোঁ যে এজন ব্যক্তিয়ে আজি দীৰ্ঘদিন ধৰি পেলাই সুতত পইচা দিয়াৰ নামত আপোনাৰ লগতে বিভিন্নজনক অত্যাচাৰ চলাই আছে, সেই সম্পৰ্কে কি ক'ব আপুনি? সুদটো মোৰ পৰা লৈ আছে, মই কিবা বস্তু দিখিনি সুদ মানে দি আছোঁ তাক, 15% লৈ আছে মোৰ পৰা। কিন্তু সুদটো নিদিলে আকৌ মানে প্ৰব্লেম কৰে, আকৌ কি ধৰণৰ প্ৰব্লেম কৰে এইটো ধৰক, সুদ নিদিলে আকৌ গালি গালাজ কৰে, আকৌ মানে সুদটো দিবই লাগে আৰু। মানুহজনৰ নাম কি? মানুহজনৰ নাম আহমেদ খান বুলি। ঘৰ ক'ত তেখেতৰ? এইটো আপোনাৰ সৎসং বিহাৰ মন্দিৰৰ ওচৰত, এই এক মাৰ্কেটে। কিমান দিনৰ পৰা আপোনাক এই ধৰণৰ হেৰি চলাই আছে? এইটো মোৰ হৈ গ'ল আপোনাৰ 3-4 বছৰ হ'ব। মানে টকা দিয়াৰ নামত আপোনাক, আপুনি তাৰ পৰা টকা লৈছিলে, এতিয়া এতিয়া মানে কিমান কি বিচাৰে আপোনাক? এইটো সুতো বিচাৰি আছে মোৰ পৰা। কিমান পাৰ্চেণ্ট? 15% কি? ইমান দিনে আপুনি দিবলৈ বাধ্য হৈছে? অঁ দি আছোঁ মই। আৰু আপোনাৰ দেউতা ঢুকোৱাৰ পিছতো আপুনি অসুবিধা হৈছিলে আপোনাৰ দিবলৈ? অঁ অসুবিধাটো হৈছিলে, তেনেহ'লে মই ধাৰ ধাৰণা কৰি কিনে দিলোঁ ক'ৰবাৰ পৰা, নিদিলে আকৌ কথাটো বেয়া হ'বতো, সেইকাৰণে মই ধাৰ চাৰ কৰি দিলোঁ ক'ৰবাৰ পৰা। আৰু ৰাস্তা ঘাটেও আপোনাক দিগদাৰ কৰে? ৰাস্তাত ক'ৰবাত পালে আকৌ কেলৈ দিয়া নাই পইচা, এইটো সেইবোৰ বুলি আৰু কয় আৰু কি। www.anyindianews.com আপুনি ভিজিট কৰক প্ৰতিটো নিউজ, আমাৰ ফেচবুক পেজ এনি ইণ্ডিয়ান নিউজ ফ'ল' কৰক আৰু ভিজিট কৰক anyindianews.com।